বিশ্বনাথত কৰোনাৰ সামাজিক সংক্ৰমণ যোৱা 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে আৰু 9 জন লোক কনটেইনমেণ্ট জোন ঘোষণাৰ পিছতো ব্যৱহাৰ চলাই থকা আৰপি প্লাজা থকা পিনাকল ডায়াগনষ্টিক্স লেবৰ দুজন টেকনিশিয়ানৰ দেহত কোভিড-19 পোৱাৰ পিছত বৃহস্পতিবাৰে লেবটোৰ আৰু 3জন টেকনিশিয়ানৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে আনহাতে একেটা কমপ্লেক্সত থকা IIFL বেংকৰ 5জন বিষয়া কৰ্মচাৰী কৰোনাত আক্ৰান্ত হোৱাৰ পিছত এবাৰ আক্ৰান্ত হৈছে বেংকটোৰ নিৰাপত্তা ৰক্ষী কুজগাঁৱৰ অসুধ ভূঞাৰ পত্নী আৰু তেওঁৰ 8 বছৰীয়া কন্যা বিশ্বনাথটো কৰোনাৰ এটা সামাজিক সংক্ৰমণ যোৱা 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে আৰু 9 জন লোক কনটেইনমেণ্ট জোন ঘোষণা কৰাৰ পিছতো ব্যৱহাৰ চলাই থকা আৰপি প্লাজা থকা পিনাকল ডায়াগনষ্টিক্স লেবৰ দুজন টেকনিশিয়ানৰ দেহত কোভিড-19 পোৱাৰ পিছত বৃহস্পতিবাৰে লেবটোৰ আৰু 3জন টেকনিশিয়ানৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে আনহাতে একেটা কমপ্লেক্সতে থকা IIFL বেংকৰ আৰু 5জন বিষয়া কৰ্মচাৰী কৰোনাত আক্ৰান্ত হোৱাৰ পাছত এবাৰ আক্ৰান্ত হৈছে বেংকটোৰ নিৰাপত্তা ৰক্ষী কুজগাঁৱৰ অসুধ ভূঞাৰ পত্নী আৰু তেওঁৰ 8 বছৰীয়া কন্যা ৰাজ্যত ক্ৰমাত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা বিশ্বনাথতো সামাজিক সংক্ৰমণৰ ঘটনা যোৱা 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে বিশ্বনাথত 9জন লোক আৰু কনটেইনমেণ্ট জোন ঘোষণা কৰাৰ পিছতো ব্যৱসায়ী চলাই থকা আৰপি প্লাজাত থকা পিনাকল ডায়াগনষ্টিক্স লেবৰ আৰু 2জন টেকনিচিয়ানৰ দেহত কোভিড-19 পোৱাৰ পিছত বৃহস্পতিবাৰে লেবটোৰ আৰু 3জন টেকনিচিয়ানৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে বিগত 24 ঘণ্টাত বিশ্বনাথত কৰোনাত আক্ৰান্ত হৈছে নতুনকৈ 9জন ব্যক্তি বিশ্বনাথত সামাজিক সংক্ৰমণৰ ঘটনা ৰাজ্যত এতিয়া ক্ৰমাৎ বৃদ্ধি পাইছে কৰোনাত আক্ৰান্তৰ সংখ্যা বিভিন্ন প্ৰান্তত সামাজিক সংক্ৰমণৰ ঘটনা বিশ্বনাথতো সামাজিক সংক্ৰমণ বিগত 24 ঘণ্টাত নতুনকৈ 9জনৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে আৰু অধিক খবৰ জানিবলৈ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হেমন্ত শইকীয়াৰ সৈতে হেমন্ত বিশ্বনাথত এতিয়া সামাজিক সংক্ৰমণ বিগত 24 ঘণ্টাত 9জনৰ দেহত কোভিড-19 পজিটিভ কি খবৰ আছে হয় মেদিনী যে সামাজিক সংক্ৰমণে বিশ্বনাথত ভয়াৱহ ৰূপ ধাৰণ কৰিছে কাৰণ বিশ্বনাথত আৰু নজনকৈ লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে ইয়াৰ পাছত সাতজনে দেখুৱাইছে মোৰ পিছফালে যিটো ব্যৱসায়িক প্ৰতিষ্ঠান আপোনালোকে দেখিবলৈ পাইছে এইটো হৈছে আৰপি প্লাজা আৰু এই আৰপি প্লাজা ইতিমধ্যে বিশ্বনাথৰ যি কোভিডৰ হটস্পট হিচাপে পৰিগণিত হৈছে এই যি আৰপি প্লাজা এই আৰপি প্লাজাৰ IIFL নামৰ যিটো বেংক আছিল সেই বেংকটোৰ 5জনকৈ কৰ্মচাৰী দেহত প্ৰথমে কোভিড পজিটিভ ধৰা পৰিছিল আৰু তাৰপিছতে এই আৰপি প্লাজাৰে যি পিনাকল ডায়েগনষ্টিক লেব সেই ডায়েগনষ্টিক লেবৰ 2জন কৰ্মচাৰী দেহত কোভিড-19 ধৰা পৰিছিলে কিয়নো 17 তাৰিখৰ পৰাই এই যি আৰপি প্লাজা সেই আৰপি প্লাজা কনটেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল কিন্তু এই যি পিনাকল লেব সেই পিনাকল লেবটোৱে সকলো নীতি নিয়ম ভংগ কৰি তেওঁলোকে এই লেবটো চলাইছিল আৰু যাৰ বাবে তেওঁলোকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে বিশ্বনাথ চাৰিআলি থানাত আৰু শেহতীয়াকৈ প্ৰথমে যি 2জন ডায়েগনষ্টিক যিটো লেব সেই তাৰ 2জন লেবৰেটৰী টেকনিচিয়ানৰ দেহত কোভিড-19 ধৰা পৰিছিল আৰু যোৱা নিশা আৰু 3জনৰ দেহত কোভিড-19 ধৰা পৰিছে আৰু তেওঁলোক হৈছে গড়েহাগী গাঁৱৰ মিঠু বৰা বাঘমৰাৰ মধুমিতা শইকীয়া আৰু গড়েহাগীৰ লক্ষ্যজিৎ কোচ আনহাতে এটা কথা যে জি এই জি IIFL নামৰ যিটো বেংক আছিলে সেই বেংকটোৰ নিৰাপত্তাৰ দায়িত্বত থকা অচ্যুত ভূঞা নামৰ যিজনৰ দেহত ইতিমধ্যে কোভিড পজিটিভ পোৱা গৈছিলে সেই তেখেতৰ পত্নী আৰু পত্নী পম্পী ডেকা ভূঞা আৰু হিৰুমণি ভূঞা 8 বছৰীয়া সন্তান সেই হিৰুমণি ভূঞাৰ দেহতো কোভিড-19 ধৰা পৰিছে আনহাতে তেলেঙনীয়া গাঁৱৰ 14 বছৰীয়া পবিত্ৰ দাস 75 বছৰীয়া বুন্দি দাস আৰু হায়দৰাবাদীৰ মেঘালী ৰামচিয়াৰী বালিজুৰীৰ খেমৰাজ নেৱাৰৰ দেহতো কোভিড পজিটিভ ধৰা পৰিছে আৰু যি ঘটনাই আচলতে বিশ্বনাথত চাঞ্চল্যৰ সৃষ্টি কৰিছে কিয়নো যি এই পিনাকল ডায়েগনষ্টিক যিটো লেব সেই লেবটো সম্পূৰ্ণ আচলতে নীতি নিয়ম ভংগ কৰি তেওঁলোকে 19 তাৰিখলৈকে তেওঁলোকে ইয়াত পৰীক্ষা নিৰীক্ষা চলাইছিলে আৰু বিভিন্ন আচলতে ৰোগী ইয়ালৈ
আহিছিলে আৰু এই ঘটনাই বিশ্বনাথলৈ এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে কিয়নো এই যিটো লেব পিনাকল লেব সেই পিনাকল লেবটোৰ পৰা বহু লোকৰ দেহলৈ কোভিড 19 বিয়পিব পাৰে আৰু সেয়েহে ৰাইজৰ মাজত দেখা গৈছে যে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই যি এই লেবে বিশ্বনাথত সামাজিক সংক্ৰমণৰ ঘটনা ভয়াৱহৰূপে বৃদ্ধি কৰাৰ সম্ভাৱনা আছে মই স্থানীয় ৰাইজ আছে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে দেখা গৈছে বিশ্বনাথ চাৰিআলিত ভয়াৱহৰূপে কৰোণা সংক্ৰমিত হৈছে কি ক'ব বিশ্বনাথত ভয়াৱহৰূপে কৰোণা সংক্ৰমিত হৈছে হয় আৰু আমি কথা পাতিবলৈ আমি মানুহ লোক আছে তেওঁলোকৰ লগত আমি চেষ্টা কৰিম যে দেখা গৈছে যে বিশ্বনাথ চাৰিআলিত শেহতীয়াকৈ ভয়াৱহভাৱে কৰোণা যি সংক্ৰমণ বৃদ্ধি পাইছে কি প্ৰতিক্ৰিয়া আপোনাৰ ৰাইজ আৰু সজাগ হ'ব লাগিব অন্যথা বিপদ অনিবাৰ্য কাৰণ চৰকাৰে দিয়া গোটেইখিনি নীতি নিয়ম মানক আৰু সকলোৱে সাৱধান হৈ থাকক আৰু যথেষ্ট ভয়ানক হৈছে পৰিস্থিতি কাৰণ বিশ্বনাথ চাৰিআলি একেবাৰে নাছিলেই এতিয়া সদ্যহতে আপোনাৰ প্ৰায় 200 জনৰ ওপৰ হ'ল বিশ্বনাথ ডিষ্ট্ৰিক্টতে আৰু আমাৰ বিশ্বনাথ চাৰিআলি এতিয়া সদ্যহতে প্ৰায় 50 জনৰ ওপৰ হ'ল নেকি গতিকে যি আৰ পি প্লাজা আপুনি দেখিব পাইছে আৰ পি প্লাজা তাত প্ৰথমতে যি আই এফ এফ এল নামৰ যিটো বেংক আছিল তাৰ 5 জনৰ দেহত হ'ল তাৰপিছত পিনাকল লেবৰ 2 জনৰ হৈছিল আৰু শেহতীয়াকৈ আৰু তেওঁলোকৰ আৰু 3 জন আৰু এই যি আই এফ এফ এল বেংক সেই বেংকটোৰ কৰ্মচাৰী এজনৰ পত্নী আৰু সন্তানৰ দেহতো কোভিড পজিটিভ পোৱা গৈছে তেখেতসকল অকণ সজাগ হওক যিসকল বাহিৰলৈ ওলাই আহে ধৰক আগতে আমি গম পোৱা মতে কণ্টেইনমেণ্ট জোন বহুত আগতেই হৈছিলে চৰকাৰে ঘোষণা কৰি মানে প্ৰশাসনে ঘোষণা কৰিছিলে 17 তাৰিখে গতিকে তেখেতসকল সাৱধান হ'ব লাগিছিলে সাৱধান হোৱাহেঁতেন হয়তো ইমানখিনি বিয়পি নগ'লহেঁতেন গতিকে সকলো সজাগ হওক এতিয়াও সময় আছে এতিয়া আমি ৰখাব পাৰিম এই পৰিস্থিতিৰ লগত মোকাবিলা কৰিব পৰাকৈ সজাগ হ'বলৈকে কম আৰু অন্য বিশেষ একো নাই আৰু হয় এইদৰে আচলতে বিশ্বনাথবাসীয়ে তেওঁলোকৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ইতিমধ্যে বিশ্বনাথত এইদৰে সামাজিক সংক্ৰমণৰ ঘটনা দিনে দিনে বৃদ্ধি পাইছে মেদিনী হয় হেমন্ত শইকীয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম